কি খবৰ? আজি আমাৰ আইওপেক নোমেনক্লেচাৰৰ নতুন এটা ভিডিঅ'লৈ আকৌ আহিলোঁ। আজি আমি ডিছকাছ কৰিম, আমাৰ ভিডিঅ'টোত ডিছকাছ কৰিম আমি আজি চাইক্লো এলকিনছৰ আইওপেক নোমেনক্লেচাৰৰ বিষয়ে। ঠিক আছে, ইতিমধ্যে আমি চাইক্লো এলকেনৰ নোমেনক্লেচাৰ ভালদৰে যথেষ্ট ডিছকাছ কৰা হৈ গৈছে। যিসকলে চাইক্লো এলকেনৰ ভিডিঅ'টো এতিয়াও চোৱা নাই, তেওঁলোকে এই ভিডিঅ'টো চোৱাৰ আগত, চাইক্লো এলকেন শিকাৰ আগত, চাইক্লো এলকেনৰ আমি নোমেনক্লেচাৰ কেনেকৈ কৰিম তাৰ বিষয়ে সেই ভিডিঅ'টো এবাৰ চাই ল'লে তোমালোকৰ সুবিধা হ'ব। সেই ভিডিঅ'টোৰ লিংকটো ডিছক্ৰিপশ্যন আৰু আই বাটনত দিয়া আছে ওপৰত। চ' আজি আমি পঢ়িব লাগে চাইক্লো এলকিনৰ আইওপেক নোমেনক্লেচাৰ কেনেকৈ কৰে। কিন্তু চাইক্লো এলকিনলৈ যোৱাৰ আগত তোমালোকক মই, যদিও আমাৰ চিলেবাছৰ ইনক্লুডেড নহয় কথাটো, তোমালোকক মই দুটা নামৰ কথা কওঁ আজি। এই দুটা কম্পাউণ্ড আৰু এনেধৰণৰ যথেষ্ট কম্পাউণ্ড থাকিব পাৰে, এই দুটা কম্পাউণ্ডৰ যদি আমি নেমিং কৰিবলৈ ট্ৰাই কৰোঁ তেতিয়াহ'লে যেনেকৈ আমি বাকীবোৰ এলকিনৰ নাম লিখিছিলোঁ ঠিক তেনেকৈ এইকেইটা এলকিনৰো নামবোৰ একেধৰণে লিখিব লাগিব। তো এইটো কম্পাউণ্ড, এইটো প্ৰথম কম্পাউণ্ডৰ যদি নামটো লিখিবলৈ যাওঁ তেতিয়াহ'লে কেনেকৈ কৰিবা, তাৰ নামটো কি হ'ব, আমি কি কৰিম? প্ৰথম কথা, ইয়াত কোনো ধৰণৰ এতিয়ালৈকে ব্ৰাঞ্চিঙৰ যিহেতু কোনো ধৰণৰ সমস্যা নাই, গতিকে কি কৰিব লাগে, নাম্বাৰিং কৰিব লাগিব। তো নাম্বাৰিং কৰিবলৈ হ'লে আমি ইয়াত কি কৰিম, এতিয়া যিকোনো এটা ছাইডৰ পৰা নাম্বাৰিং কৰিব পাৰোঁ, কোনো ধৰণৰ ইছ্যু নাই ইয়াত। এইফালৰ পৰা কৰিলোঁ একেটাই কথা, লেফ্ট টু ৰাইট কৰিলোঁ একেটাই কথা, ৰাইট টু লেফ্ট কৰিলোঁ একেটাই কথা। এতিয়া এই কম্পাউণ্ডটোৰ যদি নাম লিখোঁ তেতিয়াহ'লে তিনিটা কাৰ্বন আছে, গতিকে কি আহিব, ৰুট ৱৰ্ড প্ৰপ, ৰাইট? আৰু সেই প্ৰপৰে এক নম্বৰ দুই নম্বৰ আৰু তিনি নম্বৰ পজিশ্যনত কি আছে, আমাৰ তিনিটা ইন আছে, ৰাইট? ট্ৰাই ইন, আনহাতে যদি ৰুট ৱৰ্ডৰ পিছত ডাইৰেক্ট ডাই ট্ৰাই এনেকুৱা ধৰণৰ নাম্বাৰ বুজা ৱৰ্ড থাকে তেতিয়াহ'লে আমি কি কৰোঁ, এটা এক্সট্ৰা এ লগাই দিওঁ। চ' এই কম্পাউণ্ডটোৰ নাম হ'ব প্ৰপা ওৱান কমা টু কমা থ্ৰী ট্ৰাই ইন, ৰাইট? ছিমিলাৰলি এই কম্পাউণ্ডটোৰ নাম যদি লিখিবলৈ যাওঁ তেতিয়াহ'লে কি হ'ব, এইটো এক নম্বৰ কাৰ্বন, এইটো দুই নম্বৰ কাৰ্বন, এইটো তিনি নম্বৰ কাৰ্বন, এইটো চাৰি নম্বৰ কাৰ্বন। তো ইয়াৰ নামটো কি হ'ব, ইয়াৰ নামটো হ'ব আমাৰ বিউটা ওৱান কমা টু কমা থ্ৰী, অ' চৰি মই ইয়াত থ্ৰী লিখিলোঁ, ওৱান কমা টু হ'ব, ট্ৰাই ইন নহয় এইটো ডাই ইন হ'ব, চৰি ভুল হৈ গৈছে, আমাৰ ওচৰত ডাবল বন দুটাহে আছে, চ' ওৱান কমা টু ডাই ইন হ'ব সেইটোত। আনহাতে ইয়াত কি হ'ব, ওৱান কমা টু কমা থ্ৰী, তিনিটা ইন যিহেতু আছে গতিকে ট্ৰাই ইন হ'ব, ৰাইট? এইখিনিত আমাৰ একো ৰুলৰ বিশেষ একো হেৰ ফেৰ নাই। কিন্তু মই কি ক'ব বিচাৰিছোঁ, যেনেকৈ আমি নৰ্মেল এলকিনবোৰৰ নেমিং কৰোঁ ঠিক তেনেকৈ এই ধৰণৰ কম্পাউণ্ডবোৰতো আমি নেমিং কৰিব লাগিব নাম্বাৰিঙৰ যোগেদি। বাকী যিবোৰ ৰুল এপ্লিকেবল আগৰ কম্পাউণ্ডবোৰত আছিলে ঠিক তেনেকৈ এইবোৰ কম্পাউণ্ডতো এপ্লিকেবল হ'ব। কিন্তু মই ক'ব বিচাৰিছোঁ কি, ইয়াত চোৱা এইকেইটা এলকিনেই হয়, কিন্তু এই এলকিনকেইটাত কি হৈছে, এই এলকিনকেইটাত কি হৈছে চোৱা, ইহঁতৰ প্ৰতিটো কাৰ্বনতে, অৰ্থাৎ যিবোৰ ডাবল বন্ড আছে সেই ডাবল বন্ডবোৰ কনজিকিউটিভ হিচাপে আছে, ৰাইট? কনজিকিউটিভ মানে একেৰাহে আছে, ইটোৰ পিছত সিটো ডাবল বন্ড, ইটোৰ লগত সিটো লাগি আছে। ইয়াক আমি কনজিকিউটিভ ডাবল বন্ড বুলি ক'ব পাৰোঁ, নহ'লে কিউমিলেটিভ ডাবল বন্ড বুলি ক'ব পাৰোঁ। তাৰমানে এইকেইটা কম্পাউণ্ডত, এই দুটা এলকিনত, ইহঁতি এলকিনেই হয় কিন্তু এলকিনকেইটাত কি হৈছে, ডাবল বন্ডবোৰ ইটোৰ লগত সিটো লগ লাগি আছে। এনেকুৱাকৈ যদি কনজিকিউটিভ ডাবল বন্ড তুমি দেখিবলৈ পোৱা কিবা কম্পাউণ্ডত, তেতিয়াহ'লে সেই ধৰণৰ কম্পাউণ্ডবোৰক কোৱা হয়, এক্সট্ৰা নাম এটা দিয়া আছে, তাৰ নামটো হ'ল কিমিউলিন। অ'কে, চৰি, ইউ হ'ব, এইটো কিমিউলিন বুলি কোৱা হয়। ইয়াক তোমালোকে ইউজ কৰিব নালাগে প্লাছ টু লেভেলত, কিন্তু যিহেতু এইবোৰো এটা টাইপ অফ এলকিনেই হয়, গতিকে মই নামটো তোমালোকক শিকাই থ'লোঁ। কি হয় কিমিউলিনবোৰ, তেতিয়াহ'লে কিমিউলিনছবোৰ হ'ল সেইবোৰ এলকিন য'ত ডাবল বন্ডবোৰ কনজিকিউটিভ কাৰ্বনবোৰত থাকে। এইটো কাৰ্বনত ডাবল বন্ড, তাৰ নেক্সটটোত ডাবল বন্ড, ছিমিলাৰলি ইয়াত ডাবল বন্ড, তাৰ নেক্সটটোত ডাবল বন্ড, তাৰ নেক্সটটোত ডাবল বন্ড, মুঠতে কনজিকিউটিভ কাৰ্বন টাৰ্মছবোৰত যদি ডাবল বন্ড থাকে তেতিয়াহ'লে তাহাঁতক কোৱা হয় কিমিউলিন। তো এই কিমিউলিনৰ বেলেগ বেলেগ এক্সাম্পল হ'ব পাৰে, ডিফাৰেণ্ট ডিফাৰেণ্ট নাম্বাৰছ অফ কাৰ্বন এটমছ থকা কিমিউলিনছ থাকিব পাৰে, ৰাইট?
আৰু সকলোৰে নেমিং বুৰ জেনেকে আমি নরমেল এলকিনৰ নেমিং কৰিছিলোঁ ঠিক তেনেকে এবুৰৰ নেমিং কৰিব পাৰো আৰু ইয়াৰে ইয়াৰ ওপৰত আৰু এটা কথা আছে ইয়াৰে সকলোতকৈ সিম্পলেষ্ট কিমিউলিন যেটো অৰ্থাৎ এটো তিনিটা কাৰ্বন যত আছে তাক আৰু এটা নাম দিয়া হৈছে তাক এলিনছ বুলি কোৱা হয় এলিন অকে সো এই দুটা শব্দ তোমালোকে এনেই শিকি থোৱা তোমালোকৰ প্লাছ টু লেভেলত ইউজ কৰিব নালাগে তথাপিও যিহেতু এলকিন হয় গতিকে মই তাৰ লগত ৰিলেটেড কথা হিচাপে লগত তোমাক কথাটো ক'লোঁ নেমিং কৰিবৰ কাৰণে বেলেগ একো ৰুল নাই ইয়াৰ কাৰণে কিন্তু কম্পাউণ্ড কেইটাৰ ক্লাছটোক বেলেগ এটা নাম দি থোৱা হৈছে যদি কনজিকিউটিভ ডাবল বনবোৰ চৰি যদি ডাবল বনবোৰ কনজিকিউটিভ কাৰ্বনত থাকে তেতিয়াহ'লে সেইবোৰ এলকিনক কিমিউলিন বুলি কোৱা হয় আৰু কিমিউলিনবোৰৰ ভিতৰত সকলোতকৈ চিম্পলেষ্ট যিটো কিমিউলিন অৰ্থাৎ তিনিটা কাৰ্বন থকা যিটো কিমিউলিন তাক কোৱা হয় এলিন বুলি অ'কে সো এই দুটা কথা মনত ৰাখি থবা জানি থ'লে বেয়া কথা নহয় আচলতে কিমিউলিন বা এলিন বুলি তোমালোকে নাপাবা বাৰু কিন্তু শব্দটো পাছতগৈ কেতিয়াবা যদিহে কেমিষ্ট্ৰীৰ লগত ৰিলেশ্যন ৰাখিবলগীয়া হৈ যায় তেতিয়াহ'লে তোমালোকে সেইটো ইউজ কৰিব লাগিব সো আমি আজি যিটো টপিক মেইন টপিক আছিলে তালৈ যাওঁ এতিয়া মেইন কথাটো কি পঢ়িবলৈ গৈ আছোঁ আমি আজি পঢ়িবলৈ যাম চাইক্লোএলকিনছৰ নমেনক্লেচাৰ চাইক্লোএলকিন মানে যিবোৰ এলকিনত তোমাৰ ৰিং ষ্ট্ৰাকচাৰ প্ৰেজেণ্ট থাকিব সেইবোৰক আমি কি বুলি ক'ম চাইক্লোএলকিন চাইক্লোএলকিনত যেনেকৈ ধৰণে আছিলে কাহিনীবোৰ ঠিক ছিমিলাৰ কাহিনী অকণমান শ্লাইটলি ডিফাৰেণ্ট থাকিব চাপ'জ চোৱাই দিয়া যদি এইটো কম্পাউণ্ড হয় ইয়াত এটা যদি ডাবল বন্ড আছে তেতিয়াহ'লে আমি ইয়াৰ নামটো কি বুলি লিখিম একেধৰণৰ প্ৰচেছ চাইক্লোএলকেন যেনেকৈ কৰিছিলোঁ আমি চাইক্লোএলকিনো একেটাই কথা ইয়াত কেইটা কাৰ্বন আছে চাৰিটা কাৰ্বন আছে চাৰিটা কাৰ্বন থাকিলে তোমাৰ ৰুটত কি আহিব বিউট ৰাইট আৰু লগত এটা ইন আছে গতিকে ই বিউটিন কিন্তু কম্পাউণ্ডটো কি হয় চাইক্লিক কম্পাউণ্ড গতিকে আমি নামটোৰ আগত এটা ৱৰ্ড দিব লাগিব কি চাইক্লো বিউটিন বুজি পাইছা কথাটো বেলেগ কথা একো চিন্তা কৰিবলগীয়া ইয়াত নাই বিশেষ ঠিক তেনেকৈ এইটো এটা কম্পাউণ্ড এইটো নাম অভিয়াছলি কেইটা আছে কাৰণ পাঁচটা কাৰ্বন আছে গতিকে ইয়াৰ নামটো হ'ব পেণ্টিন কিন্তু কম্পাউণ্ডটো চাইক্লিক হোৱাৰ কাৰণে তাৰ নামটোৰ আগত দিব লাগিব চাইক্লো ৱৰ্ডটো গতিকে এই কম্পাউণ্ডটো হৈ যাব চাইক্লো পেণ্টিন ঠিক আছে ইজি ৰাইট অ'কে তেতিয়াহ'লে তোমালোকে কেইটামান ট্ৰাই কৰি চোৱা তাৰপিছত মই আকৌ কৰি দিম আৰু কম্পাউণ্ড বিভিন্ন ধৰণৰ নাম্বাৰ অফ এটমছ থাকিব পাৰে এইটোৰ নাম কি হ'ব ধৰা আৰু কি দিম হ'ব ইমানকেইটাৰে কাম চলি যাব অ'কে এইকেইটা ট্ৰাই কৰা এইকেইটাৰ নাম কি হ'ব এতিয়া ঠিক আছে কি হৈছে কাহিনী প্ৰথমটোত কোনো সমস্যা নাই কি হয় ই কেইটা কাৰ্বন ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছটা আছে ছটা থাকিলে তাক কি বুলি কওঁ হেক্সিন আনহাতে চাইক্লিক হোৱাৰ কাৰণে কি হ'ব চাইক্লো হেক্সিন যেতিয়ালৈকে কেৱল এটা ছিংগল বন্ড আছে তেতিয়ালৈকে আমাৰ কোনো সমস্যা নাই যেনেকৈ নৰ্মেলি আমি কম্পাউণ্ডটোৰ নাম লিখিলোহেঁতেন ঠিক তেনেকৈয়ে লিখিম কেৱল মাত্ৰ আগত চাইক্লো ৱৰ্ডটো দিব লাগিব কিন্তু যদিহে তোমাৰ ওচৰত ডাবল বন্ড আহি যায় চৰি ডাবল বন্ড যদি মাল্টিপল হৈ যায় দুট এটাতকৈ বেছি যদি ডাবল বন্ড থাকে কম্পাউণ্ডটোত অথবা ছাবষ্টিটুৱেণ্ট যদি থাকি যায় তেতিয়াহ'লে আমি কি কৰিব লাগিব সেই ডাবল বনবোৰৰ পজিশ্যনবোৰ শ্ব' কৰিবৰ কাৰণে নাম্বাৰিং কৰি ল'ব লাগিব এতিয়া ছাবষ্টিটুৱেণ্ট আহিলে কি কৰিব লাগিব সেইটো অকণমান পাছত আমি এইখিনি প্ৰথম ডাবল বন দুটা বা তিনিটা বা তাতকৈ বেছি অৰ্থাৎ মাল্টিপল বন এটাতকৈ বেছি থাকিলে আমি কেনেকৈ ধৰণে কম্পাউণ্ডবোৰৰ নাম লিখিম সেইটো শিকি লওঁ প্ৰথম তাৰপিছত আমি ছাবষ্টিটুৱেণ্টলৈ যাম এতিয়া চোৱা তোমাৰ ওচৰত ডাবল বন কেইটাৰ ভিতৰত যিকোনো এটা ডাবল বনক তুমি এক নম্বৰ কাৰ্বন দিয়া অ'কে এতিয়া ইয়াক এক নম্বৰ দিয়াৰ লগে লগে এটা কথা মন কৰিবা ইয়াত ৰুল হিচাপে ভাবি লোৱা কথাটো ইয়াক এক নম্বৰ দিয়াৰ লগে লগে আমাৰ ওচৰত আগৰ চাইক্লোএলকেনৰ যেতিয়া নাম্বাৰিং কৰিছিলোঁ আমাৰ ওচৰত অপশ্যন ক্লকৱাইজ অথবা এণ্টি ক্লকৱাইজ যিকোনো এটা ডাইৰেকশ্যনত যাব পাৰিছিলোঁ কিন্তু এনেকুৱা ধৰণৰ কম্পাউণ্ডবোৰত যদি তুমি
से অপশন তো তোমাৰ সৈতে ডাবল বন্ডৰ ভিতৰত যিকোনো এটা দিব পাৰিলা হেতেন ৰাইট এতিয়া সোৱা যদি তুমি এটো কাৰ্বনক এক দিছা তেতিয়া তুমি মাস্ট ইটো কাৰ্বনক 2 দিবই লাগিব তুমি ইয়াক 1 দি ইয়াক 2 দিব নোৱাৰিবা এটা ডাবল বন্ডক যদি তুমি নাম্বারিং কৰিবলৈ যোৱা তেতিয়া হলে সেই ডাবল বন্ডটোত লাগি থকা কাৰ্বন দুইটাকে তুমি কনজিগেটিভ নাম্বাৰটো দিব লাগিব ই যদি 1 তেতিয়া হলে ই 2 আনহাতে ই যদি 1 তেতিয়া হলে ই 2 এতিয়া যিকোনো এটাক ল'ব পাৰিব নে নোৱাৰিব সেইটো কম্পাউণ্ডৰ ওপৰত ডিপেণ্ড কৰিব চ' আইডিয়া ৰুলটো কি লোৱেষ্ট লোকেণ্ড থাকিব লাগে যিমান পাৰা সিমান লোৱেষ্ট লোকেণ্ডটো তুমি এচাইন কৰিব লাগিব মাল্টিপল বন্ডছ কেইটাত এতিয়া মই দুটা কেছৰ কথা কৈছোঁ যদি মই ইয়াক 1 বুলি ধৰোঁ তেতিয়াহ'লে অবভিয়াছলি ই 2 হ'ব ই যদি 2 হয় ই 3 হ'ব ই 4 হ'ব আৰু ই 5 হ'ব ৰাইট তেতিয়াহ'লে ইয়াত ডাবল বন্ড কেইটাই কি কি পজিশ্যন পাইছে এক নম্বৰ পজিশ্যন পাইছে আৰু কি পাইছে তিনি নম্বৰ পজিশ্যন পাইছে ডাবল বন্ড কেইটাই ৰাইট 1 আৰু 3 লোকেণ্ড আছে ইয়াত যদিহে তুমি এইটো কাৰ্বনক 1 বুলি চুজ কৰা ৰাইট তুমি তো সেইটোক নলৈ ইয়াকো ল'ব পাৰিলাহেঁতেন সেইটোক 1 বুলি নলৈ তুমি যদি এইটোক 1 বুলি লোৱা ইয়াক যদি 1 বুলি লোৱা আমাৰ ৰুল মতে কি যদি ই 1 তেতিয়াহ'লে সি 2 হ'ব লাগিব ৰাইট যদি ই 2 হয় ই 3 হ'ল ই 4 হ'ল ই 5 হ'ল তেতিয়াহ'লে এবাৰ ডাবল বন্ড কেইটাই কি কি নাম্বাৰ পাইছে ই পাইছে এক নম্বৰ আৰু ইফালৰ পৰা গ'লে 4 নম্বৰ তাৰ মানে তোমাৰ ওচৰত যদি এইটো কাৰ্বনত এক নম্বৰ বুলি ধৰা তেতিয়াহ'লে নেক্সট যিটো ডাবল বন্ড আছে সেই ডাবল বন্ডটোৱে পাব 3 আনহাতে ইয়াক 1 হিচাপে ল'লে নেক্সট যিটো ডাবল বন্ড আছে সি পাব 4 চ' ফাৰ্ষ্ট পইণ্ট অফ ডিফাৰেঞ্চ ক'ত আহিলে অবভিয়াছলি এই দুটা পজিশ্যনত তো এটা পজিশ্যনত যদি ডিফাৰেঞ্চ আহিছে যদি একে থাকে কোনো ধৰণৰ ইছ্যু নাই কিন্তু যদি যেতিয়া ডিফাৰেঞ্চ আহি যাব ডিফাৰেঞ্চ আহি যোৱাৰ লগে লগে কোনটো স্কিম চুজ কৰিবা তুমি সদায় যিটো কৰি আছা আজিলৈকে যিমানখিনি কম্পাউণ্ড সদায় কি কৰিব লাগে লোৱাৰ লোকেণ্ডটো থকা স্কিমটো ল'ব লাগিব তাৰমানে আমি এতিয়া প্ৰেজেণ্ট যিটো স্কিমত আমি নাম্বাৰিং কৰি থৈছোঁ সেইমতে যদি কৰিবলৈ যাওঁ তেতিয়াহ'লে কথাটো ভুল হ'ব কথাটো বুজি পাইছানে তো ই হ'ব 1 ই 2 ই 3 ই 4 আৰু ই 5 অ'কে ঠিক আছে সো কম্পাউণ্ডটোৰ নামটো কি হ'ব তেতিয়াহ'লে ইয়াত প্ৰথম কথা কম্পাউণ্ডটো কি হয় চাইক্লো কম্পাউণ্ড কেইটা কাৰ্বন আছে 5টা পেণ্ট তাৰে এক নম্বৰ পজিশ্যন আৰু থাৰ্ড পজিশ্যনত কি আছে ইন আছে 2টা আৰু ৰুট ৰ'ডৰ পিছত ডাইৰেক্টলি যদি ডাই ট্ৰাই এইবোৰ থাকে তেতিয়াহ'লে কি কৰোঁ আমি এটা এক্সট্ৰা এ লগাই দিওঁ চ' এই কম্পাউণ্ডটোৰ নামটো হ'ব চাইক্লো পেণ্টা 1.3 ডাই ইন কথাটো বুজি পাইছানে এতিয়া সেই কম্পাউণ্ডটোকে মই আৰু এটা যদি এতিয়া এইটো ডাবল বন্ডক ল'লোঁ বুলিহে এইটো ক'তো ল'ব পাৰিলোঁ আমাৰ ওচৰতে সেইটো অপশ্যন আছিলে কিবা বেলেগ হ'ব নেকি চোৱা যদি কিবা বেলেগ হয় তেতিয়াহ'লে তুমি এগেইন লোৱাৰ লোকেণ্টৰ কাহিনীত আহিব লাগিব ঠিক আছে চ' এতিয়া ইয়াক যদি 1 লোৱা তেতিয়াহ'লে ই 2 ই 3 ই 4 ই 5 হ'ব আনহাতে ইয়াক 1 ল'লে এইটোক 1 ল'লে 2 3 4 5 এইটো হ'ব ৰাইট চ' কি কি অপশ্যন আহিলে আমাৰ ওচৰত ডাবল বন্ডৰ কাৰণে 1 আৰু 3 আনহাতে ইয়াক ল'লে 1 আৰু 4 বুজি পাইছে নেকি কৈ আছোঁ একেলগতে লিখিলোঁ কাৰণে দিগদাৰ পাব পৰা চোৱা মই কি ক'ব বিচাৰি আছোঁ কথাটো যে আমি এইটো কম্পাউণ্ডত ইয়াক 1 বা ইয়াক 1 লৈ পিনি আমি চেক কৰি চালোঁ এইটো ডাবল বন্ডকোটো ল'ব পাৰিলোহেঁতেন 1 বা 2 চাওঁ চেক কৰি 1 বা 2 লৈ চাওঁ তাত যদি কিবা বেলেগ ওলায়েই বা যদি ওলায় তেতিয়াহ'লে দেখা যাব আৰু কি হয় চ' ই 1 হ'লে ই 2 ই 3 ই 4 ই 5 চৰি ই 5 ৰাইট চ' ইয়াত ডাবল বন্ড কেইটাই কি কি নাম্বাৰ পাইছে 1 পাইছে আৰু 3 পাইছে 1 পাইছে আৰু 3 পাইছে ৰাইট আনহাতে যদি এইটো কাৰ্বনক 1 বুলি লওঁ এইটো কাৰ্বনক 1 বুলি যদি লওঁ তেতিয়াহ'লে ই হ'ব 2 ই 3 ই 4 ই 5 চ' আমাৰ ওচৰত ডাবল বন্ডৰ পজিশ্যন কি কি 1 পজিশ্যনত আছে আৰু ইফালৰ পৰা আহিলে 4 পজিশ্যনত আছে চ' 1 3 আৰু 1 4ৰ ভিতৰত অবভিয়াছলি আমি কোনটোক চুজ কৰিম 1 3 চুজ কৰিম অলৰেডি আমি 1 3 তেতিয়াহ'লে এইটো কম্পাউণ্ডৰ নামটো কি হ'ব তেতিয়াহ'লে সেইটোক ল'লে একেই হ'ব ন চাইক্লো পেণ্টা 1.3 ডাই ইন ছেইম হ'ল নে নাই চ' তুমি এইটো ডাবল বন্ডকে এইটো ডাবল বন্ডকে প্ৰথম ধৰা অথবা এইটো ডাবল বন্ডকে প্ৰথম ধৰা কেছটো একেটাই হ'ব চ' এইটো কম্পাউণ্ডৰ ক্ষেত্ৰত সেয়াই কথা আমি মন কৰিব লাগিব আশা কৰিছোঁ কথাটো বুজি পাইছা
মই একচুয়ালি পেন্টাটোৰ পৰা ষ্টাৰ্ট কৰাতকৈ চাৰিটা কাৰ্বনটোৰ পৰা ষ্টাৰ্ট কৰিব লাগিছিলে, বেছি ভাল হ'লনে বাৰু? যি কি নহওক এক নাই কথা নাই, চাওঁ এতিয়া নেক্সট মলিকিউলটোক চাওঁ। এইটো বেছি ইজি হ'ব, যিকোনো চাইডৰ পৰা একেই ইকুইভেলেণ্ট পজিশ্যন পাবা চাবা এতিয়া। চ' এতিয়া এইমাত্ৰ যিটো ৰুল শিকিলোঁ সেইমতে চোৱা কি হ'ব, ট্ৰাই কৰি চোৱা। মই যদি ইয়াক ওৱান বুলি ধৰোঁ তেতিয়াহ'লে ই টু হ'ব লাগিব, ই থ্ৰী, ই ফ'ৰ, ৰাইট? তেতিয়াহ'লে আমাৰ ওচৰত লোকেন্দ্ৰ পজিশ্যন কি কি, ওৱান পজিশ্যনত আছে আৰু থাৰ্ড পজিশ্যনত আছে, ৰাইট? এতিয়া তাক ওৱান নলৈ আমি যদি, আচ্ছা মই এটা কাম কৰোঁ, ইয়াৰ কাৰণে গোটেই চাৰিটা অপশ্যনে তোমালোকক দেখাই দিওঁ। যিহেতু আমাৰ ওচৰত চাৰিটা কাৰ্বন আছে, ডাবল বন্ড থকা, গোটেই চাৰিটা কাৰ্বনক আমি ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে কি কি অপশ্যন আমি পাম এই কম্পাউণ্ডটোৰ লোকেণ্টৰ ক্ষেত্ৰত, একেলগতে দেখাই দিছোঁ চোৱা। চাবা তোমালোকে একেখিনি কথাই ওলাব। যদি ইয়াক ওৱান লওঁ, ই টু, ই থ্ৰী, ই ফ'ৰ। যদি ইয়াক ওৱান লওঁ তেতিয়াহ'লে ই টু, ই থ্ৰী, ই ফ'ৰ। তো এইটো ছাইডৰ আপোনাৰ ডাবল বন্ড এটা হৈ গ'ল। ৰাইট ছাইডৰ ডাবল বন্ডটোক যদি ওৱান ল'লোহেঁতেন তেতিয়াহ'লে ই টু হ'লহেঁতেন, ই থ্ৰী হ'লহেঁতেন, ই ফ'ৰ হ'লহেঁতেন। আনহাতে ৰাইট ছাইডৰ তলৰ কাৰ্বনটোক যদি ল'লোহেঁতেন ওৱান, তলৰ কাৰ্বনটো যদি ওৱান হয় তেতিয়াহ'লে ই টু হ'ব, ই থ্ৰী হ'ব, ই ফ'ৰ হ'ব, ৰাইট? এইকেইটা অপশ্যন আছে আমাৰ ওচৰত প্ৰতিটো মলিকিউলৰ কাৰণে। এনেকৈ তোমালোকে বাৰে বাৰে চাৰিটা চাৰিটা আঁকিব নালাগে, মই কথাটো বুজি পাবৰ কাৰণে কৈছোঁ তোমালোক, ঠিক আছে? চ' আইডিয়া, চ' ইয়াক ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে, ওৱান ল'লে আমাৰ ওচৰত ডাবল বন্ড আহিব ওৱান আৰু থ্ৰী পজিশ্যনত। ইয়াক ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে আমাৰ ওচৰত ডাবল বন্ড আহিব ওৱান আৰু থ্ৰী পজিশ্যনত। ইয়াক ওৱান হিচাপে ল'লে আমাৰ ওচৰত ডাবল বন্ড আহিব ওৱান আৰু থ্ৰী পজিশ্যনত। ইয়াতো একেই চোৱা, ওৱান আৰু থ্ৰী পজিশ্যনত। তাৰমানে তুমি এইটো মলিকিউলৰ ক্ষেত্ৰত যিকোনো এটা ছাইডৰ পৰা তুমি, বা যিকোনো এটা কাৰ্বনক তুমি নম্বৰ ওৱান দিব পাৰা। খালি কথাটো হ'ল, যদি এইটো ওৱান হৈছে ই টু হ'ব লাগিব, ইয়াক টু দিলে নহ'ব কিন্তু তেতিয়া। অ'কে, চ' এইটো মলিকিউলৰ ক্ষেত্ৰত সকলো ছাইডৰ পৰা ছেইম আমি লোকেণ্ড পাম। গতিকে এই কম্পাউণ্ডটোৰ নামটো কি হ'ব? ইয়াৰ নামটো হ'ব চাইক্লো বিউটা ওৱান কমা থ্ৰী ডাই ইন। গোটেইকেইটা মলিকিউলৰ কাহিনী একেটাই, ধৰিব পাৰিছেনে কথাটো? অ'কে, নেক্সটলৈ যাওঁ। চি এইটো মলিকিউল, এইটো মলিকিউল, ইয়াৰ নাম্বাৰিং ট্ৰাই কৰি চোৱা কি কি অপশ্যন আছে তোমাৰ ওচৰত, ৰাইট? গোটেইকেইটা আঁকিব লাগিব, নালাগে চাগে? চ' যদি মই ইয়াক লওঁ ওৱান, অট'মেটিকেলি ই হ'ব টু, তাৰপিছত আহিব ই থ্ৰী, ফ'ৰ, ফাইভ আৰু ছিক্স, ৰাইট? তেতিয়া আমাৰ ওচৰত অপশ্যন কি কি আহিব? এক নম্বৰ পজিশ্যনত ডাবল বন্ড আছে আৰু ফিফ্থ পজিশ্যনত ডাবল বন্ড আছে, ৰাইট? ক্লিয়াৰ হৈছে কথাটো? আনহাতে যদি ইটো কাৰ্বনক ওৱান বুলি লওঁ, অৰ্থাৎ আমাৰ অল্টাৰনেটিভ নাম্বাৰিং পেটাৰ্ণটো যদি লওঁ, কোনটো, কাক লৈছিলোঁ ওৱান, এতিয়া ইয়াক লৈছিলোঁ ওৱান, অ'কে, ইয়াক যদি ওৱান লওঁ তেতিয়াহ'লে ই টু হ'ব, ই থ্ৰী হ'ব, ই ফ'ৰ হ'ব, ই ফাইভ হ'ব, ই ছিক্স হ'ব, ৰাইট? তেতিয়াহ'লে আমাৰ ওচৰত এইবাৰ লোকেণ্ড কি কি আহিব? এক নম্বৰ পজিশ্যনত ডাবল বন্ড আৰু থাৰ্ড পজিশ্যনত ডাবল বন্ড। তো এতিয়ালৈকে তোমালোকে গম পাইছাই, তেতিয়াহ'লে ওৱান ফাইভটো যিহেতু গ্ৰেটাৰ লোকেণ্ড হ'ল, লাৰ্জাৰ লোকেণ্ড হ'ল, আমাক কি লাগে? লৱাৰ লোকেণ্ডটো লাগে। চ' এই দুটা মলিকিউলৰ, এই দুটা কাৰ্বনৰ ভিতৰত আমি যি নাম্বাৰিং পেটাৰ্ণ লৈছিলোঁ তাৰ ভিতৰত এতিয়া যিটো প্ৰেজেণ্ট লিখি থোৱা আছে সেইটো এলাউড হ'ব, ৰাইট? তোমালোকে ইটো কাৰ্বনক ষ্টাৰ্টিং পইণ্ট হিচাপে লৈ পিনি কৰি চাব পাৰা, দেখিবা যে একেই চিটুৱেশ্যন পাবা তুমি। ইয়াক ওৱান যদি লোৱা তেতিয়াহ'লে ই টু হ'ব, থ্ৰী, ফ'ৰ, ফাইভ, তাৰমানে ওৱান আৰু ফিফ্থ পজিশ্যনত থাকিব। আনহাতে ইয়াক যদি ওৱান লোৱা তেতিয়াহ'লে ই টু হ'ব, থাৰ্ড পজিশ্যনত থাকিব। চ' ওৱান থ্ৰীয়ে পাবা তুমি আল্টিমেটলি, বুজি পাইছা কথাটো? তোমালোকে ইটো ইটো ডাবল বন্ধকো ট্ৰাই কৰি চাবা, কথাটো একেটাই ওলাব। তো আমি ওৱান ফাইভ আৰু ওৱান থ্ৰীৰ ভিতৰত যিহেতু ওৱান থ্ৰীটো ল'ব লাগিব, গতিকে এইবাৰ এইবাৰ এই কম্পাউণ্ডটোৰ নাম কি হ'ব? চাইক্লো, কাৰ্বন আছে পাঁচটা, গতিকে পেণ্ট পিছত এনেও ডাইট আহিবই, গতিকে চাইক্লো পেণ্ট একেবাৰতে লিখিছোঁ। তাৰে এক নম্বৰ পজিশ্যন আৰু থাৰ্ড পজিশ্যনত কি আছে? দুটা ইন আছে। চ' ইয়াৰ নামটো হ'ব চাইক্লো পেণ্টা ডাই ইন। আশা কৰিছোঁ বুজি পাইছা কথাটো।
কেটাম মলিকিউল দিছো ট্রাই করে সাবা এই তিনটার নাম কি হব ওকে নাম্বারিং ট্রাই করে সাবা লোয়েস্ট লোকেন যত হব যেটু প্যাটার্নত হব সেই মতে নামটো হব আমার এই কম্পাউন্ড কেটার নামটো ওকে ঠিক আছে অকল ডাবল বন থাকলে এটু কাহিনী আছে এনে মই রাফলি কই দিছো কথাটো কত কত হব নাম্বারিং ইয়াক ওয়ান ললে টু থ্রি থার্ড পজিশন আনতে ইয়াক ওয়ান ললে ওয়ান টু থ্রি থার্ড পজিশন উল্টাটো অবভিয়াসলি নহবই ধরব পারিছে লোয়ার লোকেন্টর কাহিনী সো ইয়াক ওয়ান লওয়া বাকিখিনি হয়ে যাব ইয়াক ওয়ান ললে রিভার্সত আকো উল্টা কাহিনী আহিব ন ওয়ান টু থ্রি ফোর ফাইভ সিক্স সিক্স পজিশন আহিব সো লোয়ার লোকেন্টর কাহিনীর কারণে সেটা অটোমেটিক্যালি ক্যান্সেল হয়ে যাব পয়েন্ট বুঝি পাইছা সাগে ইয়াক যদি ওয়ান লও টু থ্রি থার্ড পজিশন আনহাতে ইয়াক যদি ওয়ান লও টু থ্রি থার্ড পজিশন গতি যিকোনো একটা পজিশনত তুমি লব পারা ওকে এই দুটার ক্ষেত্রটা একটাই হব ওয়ান টু থ্রি ফোর ওয়ান টু থ্রি ফোর সেম কথা সো ইয়াত এই ধরনের হব ঠিক আছে বাকি কিন্তু একই আর তো এই আশা করছো বুঝিছা ঠিক আছে সো যদি ডাবল বন্ড দুটা বা তিনটা থাকে তেতিয়াহলে আমি এনে ধরনের নাম্বারিংটো করব লাগিব যাতে ডাবল বন্ড কেটাই লোয়েস্ট লোকেন পায় আর নাম্বারিংটো করতে এই কথা মন করব লাগিব যেটো কার্বনক আমি স্টার্টিং পয়েন্ট হিসাবে লৈছো তার ঠিক লগত থকা কার্বনটোয়ে অর্থাৎ ডাবল বন্ডি কানেক্ট হয়ে থাকা কার্বনটোয়ে নেক্সট পজিশনটো পাব লাগিব কনজিকিউটিভ নাম্বারটো পাব লাগিব সি রিভার্স সাইডৰ পৰা নহব কাহিনী ঠিক আছে ওকে এতিয়া এইটো মলিকিউল রাইট নাম্বারিং কোন ফালৰ পৰা যিকোনোটা সাইডৰ পৰা ললো ওয়ান টু থ্রি ফোর নামটো কি সাইক্লো পেন্টিন বিকজ এটাই বন ডাবল বন্ড আছে গতি পজিশনের কোনো ধরনের কাহিনী নাই ইয়াত কোনো ইস্যু নাই কোনো সমস্যা নাই রাইট যিকোনো এটা সাইডৰ পৰা লব পাৰো কিন্তু এতিয়া যদি মলিকিউলটো সে এইটো হয় সাপোজ এটা সাবস্টিটুয়েন্ট লাগি থাকে মলিকিউলটোত তেতিয়াহলে আৰু অকণমান কথা আহিব ইয়াৰ লগত তুমি ডাবল বন্ডক কি আহিব কথাটো কি তুমি ডাবল বন্ডকটো লোৱাৰ লোকেনটো দিবাই ইয়াৰ উপৰিও এইটো মন কৰিব লাগিব যাতে তোমাৰ সাবস্টিটুয়েন্টেও লোৱাৰ লোকেনটো পায় এনেকুৱাকৈ তুমি নাম্বাৰিং কৰিব লাগিব কি ক'ব বিচাৰিছোঁ চোৱা এতিয়া এইটোতো একো সমস্যাই নাছিলে যিকোনো চাইডৰ পৰা নাম্বাৰিং কৰা কি আছে একেটাই এতিয়া এইটোৰ ক্ষেত্ৰত চাবা সো অপশন কি কি আছে তোমাৰ ওচৰত হয় তুমি এইটো কাৰ্বনক এক নম্বৰ দিয়া নহ'লে তুমি এইটো কাৰ্বনক এক নম্বৰ দিয়া ৰাইট যদি তুমি এইটো কাৰ্বনক এক নম্বৰ দিয়া তেতিয়াহ'লে ই টু হ'ব তেতিয়াহ'লে কি কি অপশ্যন পাম আমি ওৱান টু থ্ৰী ফ'ৰ লোকেন কেইটা ডাবল বন্ডৰ পজিশ্যন কেইটা কি ডাবল বন্ডৰ পজিশ্যনটো ওৱানেই থাকিব কেচ নাই ছাবষ্টিটুৱেণ্টটোৱে কিমান পাইছে নাম্বাৰ থ্ৰী ৰাইট ছাবষ্টিটুৱেণ্টটোৱে পাইছে কিমান থ্ৰী পাইছে এইটো স্কিমত আনহাতে আমাৰ ওচৰতে এইটোকো ওৱান হিচাপে ল'ব পাৰিলোহেঁতেন বিকজ আমি কি কৰিব লাগে ডাবল বন্ডটোক গুৰুত্ব দিব লাগে সকলোতকৈ বেছি তো ডাবল বন্ডত তোমাৰ ওচৰত দুটা কাৰ্বন আছে তো যিকোনো এটা ছাইডৰ পৰা ল'ব পাৰিলাহেঁতেন তুমি এইটো ছাইডৰ পৰা ল'লা সেইটো পৰা নল'লে এনেকৈও ল'ব পাৰিলাহেঁতেন সি যদি ওৱান হ'লহেঁতেন ই টু হ'লহেঁতেন ই থ্ৰী হ'লহেঁতেন ই ফ'ৰ হ'লহেঁতেন ৰাইট তেতিয়াহ'লে ছাবষ্টিটুৱেণ্টটোৱে কিমান নম্বৰ পাইছে ফ'ৰ বিকজ ডাবল বন্ডটোতো আগৰ স্কিমটোতো ডাবল বন্ডটোৱে এক নম্বৰ পজিশ্যনেই পাব ইয়াতো এক নম্বৰ পজিশ্যনেই পাব ইয়াততো কোনো ধৰণৰ খেলিমেলিয়ে নাই হয় নহয় কিন্তু ফাৰ্ষ্ট পইণ্ট অফ ডিফাৰেঞ্চ ক'ত আহি গ'ল ছাবষ্টিটুৱেণ্টত তেতিয়াহ'লে তুমি কি কৰিবা সেইটো স্কিম ল'বা য'ত ছাবষ্টিটুৱেণ্টটোৱে লোৱাৰ লোকেন পাইছে এইটোৰ ক্ষেত্ৰত ফ'ৰ্থ পাইছে আনহাতে ইফালৰ পৰা আমি ষ্টাৰ্ট কৰিলে সি পালেহেঁতেন থ্ৰী গতিকে তুমি থাৰ্ড পজিশ্যনটো পোৱাকৈ ল'ব লাগিব তাৰমানে ষ্টাৰ্টিং পইণ্ট ল'বা এইটো ওৱান টু থ্ৰী ফ'ৰ পইণ্টটো বুজি পাইছা চাগে চ' কম্পাউণ্ডটোৰ নামটো কি হ'ব তেতিয়াহ'লে থাৰ্ড পজিশ্যনত কি আছে মিথাইল গ্ৰুপ আৰু ই কি কম্পাউণ্ড হয় নিজে কি হয় চাইক্লো কেইটা কাৰ্বন আছে চাৰিটা চ' চাইক্লো বিউট ওৱান ইন চাইক্লো বিউটিন বুজিছানে ঠিক আছে অ'কে লাহে লাহে অকণমান অকণমান কমপ্লেক্স কৰি কৰি গৈ থাকিম কাহিনীবোৰ সদ্যহতে অকণমান ইজি ইজি
কম্পাউণ্ড কেইটামান ট্ৰাই কৰা আৰু। সো এতিয়া কি হ'ব এতিয়া নাম নাম্বাৰিং প্ৰথমটোত গম পালোঁ অলৰেডি কি ইৱান হ'লে ই টু হ'ব, উল্টা ছাইডৰ পৰা গৈ পিনি ছাবষ্টিটুৱেণ্ট পাবগৈ, গতিকে আমি এইফালৰ পৰা দিব লাগিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ৰাইট। আনহাতে ইয়াত ইয়াক যদি ওৱান লওঁ ই টু হ'ব, তাৰমানে দুই নম্বৰ পজিশ্যনত মিথাইল আছে। আনহাতে ইয়াক যদি ওৱান লওঁ এক নম্বৰ পজিশ্যনতে মিথাইল আছে, গতিকে ইয়াত অপশ্যনটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ। পইণ্টটো বুজি পাইছানে? ছাবষ্টিটুৱেণ্টটোকো তুমি অকণমান গুৰুত্ব দিব লাগিব ডাবল বণ্ডেড কাৰ্বনটোৰ লগতে। কিন্তু সেইবুলি এইটো কথা নহয় যে ইয়াক ওৱান দি ল'ম তাৰপিছত ই টু থ্ৰী হ'ব, নহয়। প্ৰথম কথা চবতকৈ চাব লাগিব ডাবল বণ্ডটোক, কিন্তু তাৰ লগতে মন কৰিব লাগিব ছাবষ্টিটুৱেণ্টটোকো, ৰাইট? সমজ ৰহে হবাত, ঠিক আছে? নামটো বাৰু বাকীখিনি নামখিনি পাৰিবা বুলি মই জানিছোঁৱেই, গতিকে মই লিখা নাই। আৰু এটা চোৱা, সদ্যহতে মিঠাইলৈ দি থৈছোঁ আৰু, এইটো কি হ'ব নাম্বাৰিং, নামটোতো পাৰিবাই, নাম্বাৰিং পাৰিলে বাকীখিনি শিকিছোঁৱে অলৰেডি আমি চাইক্লত, চাইক্লো এলকেনত। এতিয়া ইয়াক যদি ওৱান দিওঁ তেতিয়াহ'লে ই টু থ্ৰী ফ'ৰ্থ পজিশ্যনত ছাবষ্টিটুৱেণ্ট, আনহাতে ইয়াক যদি ওৱান দিওঁ টু থ্ৰী ফ'ৰ ফিফ্থ পজিশ্যনত ছাবষ্টিটুৱেণ্ট, বুজিছেনে? ইয়াক ওৱান দিলে ই টু হ'ব, ই থ্ৰী হ'ব, ই ফ'ৰ হ'ব, গতিকে ফ'ৰ্থ পজিশ্যনত ছাবষ্টিটুৱেণ্ট আছে। আনহাতে ইয়াক যদি ওৱান দিওঁ ই টু, ই থ্ৰী, ই ফ'ৰ, ই ফিফ্থ পজিশ্যনত ছাবষ্টিটুৱেণ্ট, তো তুমি কোনটো চাইডে কৰিবা? অবভিয়াছলি য'ত ছাবষ্টিটুৱেণ্টটোৱে লোৱাৰ লোকেণ্ট পায়, ডাবল বণ্ডটোৱেতো লোৱাৰ লোকেণ্ট পাইছেই, তাৰ উপৰিও ছাবষ্টিটুৱেণ্টটোৱেও যাতে লোৱাৰ লোকেণ্ট পায় তেনেকৈ নাম্বাৰিং কৰিব লাগিব। আৰু নাম্বাৰিং কৰাৰ পিছত কম্পাউণ্ডৰ নামটো বাকীখিনি গম পাইছা কি হ'ব, ফ'ৰ মিথাইল চাইক্লো হেক্স ওৱান ইন, ৰাইট? লিখি নাথাকোঁ আৰু কথাটো, নাম্বাৰিংটো শিকা, কথাখিনি বাকীখিনি অলৰেডি তোমালোকে নেমিং জানাই। চ' বৰ বিশেষ টাৰ্ম হয় জানো? নহয় চাগে, হয়নে? বুজিছাই আৰু। আৰু এটা লাষ্ট কৰোঁ, সেই ধৰণৰ এটা ছাবষ্টিটুৱেণ্ট থকা অথবা দুটা ছাবষ্টিটুৱেণ্ট থকা হ'ব পাৰে। আচ্ছা, দুটা ছাবষ্টিটুৱেণ্ট থকা কৰি লওঁ ৰ'বা। মিথাইল, ইয়াতো দিলোঁ মিথাইল, অ'কে। নাম্বাৰিং কি হ'ব, নাম্বাৰিং কৈছে কাৰোকে নাম্বাৰিং, ই ওৱান হ'লে ই টু, ৰাইট? দুটা অপশ্যন চাই লওঁ, ই ওৱান ই টু, তেতিয়া থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট। চ' মাল্টিপল বণ্ডটোতো ডাবল বণ্ডেতো ওৱান পাবই, তথাপিও লিখি থৈ দিছোঁ এতিয়া ডাবল বণ্ডে কি পাইছে, ওৱান পাইছে। ছাবষ্টিটুৱেণ্ট কেইটাই কি কি পাইছে এইবাৰ, ছাবষ্টিটুৱেণ্ট কেইটাই পাইছে ফাইভ আৰু ছেভেন। বেলেগ অপশ্যন আছেনে? নিশ্চয় আছে, এইটো চাইডৰ পৰা নকৰি আমি ইফালৰ পৰা ল'ব পাৰিলোঁহেঁতেন নাম্বাৰটো, এইটো ওৱান ই টু হোৱা হ'লে বাকীখিনি কি হ'ব, তেতিয়া ই থ্ৰী, ই ফ'ৰ, ই ফাইভ, ছিক্স, ছেভেন, এইট। চ' এইবাৰ ডাবল বণ্ডটো এক নম্বৰ পাইছে, পাবই আৰু, এইটো কথাই নাই। ছাবষ্টিটুৱেণ্টে কি কি পাইছে এইবাৰ, ফ'ৰ্থ পজিশ্যন পাইছে আৰু ছিক্স পজিশ্যন পাইছে। পিছলৈ চাব দৰকাৰ নাই, প্ৰথম পইণ্ট অফ ডিফাৰেঞ্চ ফ'ৰ ফাইভ, অবভিয়াছলি উই উইল হেভ টু টেক দিছ ৰুট, তাৰমানে প্ৰেজেণ্ট যিটো নাম্বাৰিং ছিটুৱেশ্যন আছে সেই ছিটুৱেশ্যনটোৱে প্ৰিভেইল কৰিব, সেইটোৱে ৰাখিব লাগিব আমি। চ' কম্পাউণ্ডটোৰ নামটো কি হ'ব এবাৰ, লিখিম নে নালাগে, নিলিখিলেও হ'ব চাগে, তথাপিও লিখি দিছোঁ আৰু, ফ'ৰ কমা ছিক্স ডাই মিথাইল, তাৰপিছত অক্ট, চৰি চাইক্লটো দিব থাকি গৈছে, চাইক্লো অক্ট ওৱান ইন। সমজ ৰহে হওক কি নাহি, সমজ ৰহে হওক, ৰাইট? হওক, হেই, চ' কাহিনী আছিলে সেয়া, ঠিক আছে, কথাবোৰ যদি বুজিছা তেতিয়াহ'লে এবাৰ Mm-hmm.
এইটো ট্রাই কৰা। এইটো ট্রাই কৰা আৰু লগাই দিওঁ নি নাই লাগে হ'ব প্ৰথমতে এটো কৰা এইটো ট্রাই কৰা কি হ'ব এতিয়া এতিয়া চোৱা হয় এক ল'ম নহ'লে এক ল'ম নহ'লে এক ল'ম নহ'লে এক ল'ম কোনোবা এটাক ল'ব লাগে ন চাৰিটা অপশ্যনৰ ভিতৰত মই ধৰিলোঁ ইয়াক লৈছোঁ ইয়াক ই ওৱান ই ওৱান হোৱাৰ লগে লগে ইয়াৰ লগত ডাইৰেক্টলি ডাবল বণ্ডেড কাৰ্বনটোৱে টু পাব লাগিব কিন্তু এইফালে গুচি নাযাবা আকৌ ডাবল বণ্ডেড কাৰ্বনটোৱে টু পাব লাগিব ঠিক আছে বোলে ছাবষ্টিটিউণ্টক টু দিওঁ এনেকৈ ঘূৰাই দিওঁ নহ'ব তেতিয়া ডাবল বণ্ডটোৱে টু পাবই লাগিব তাৰমানে ডাবল বণ্ডটোৱে যদি ওৱান থকা যাক ওৱান ধৰিছা যিটো কাৰ্বনক ওৱান ধৰিছা সেই কাৰ্বনটোৰ লগত ডাইৰেক্টলি ডাবল বণ্ডেড হৈ থকা কাৰ্বনটোৱে টু পাবই লাগিব মাষ্ট তাৰপিছত তুমি বাকী কাহিনী চিন্তা কৰি থাকা ই যদি টু হয় থ্ৰী ফ'ৰ ফাইভ ফাইভ ৰাইট চ' এইটো স্কিমত ডাবল বণ্ড কেইটাই কি কি পাইছে লোকেণ্টৰ পজিশ্যন কি কি হ'ব তাত ডাবল বণ্ডৰ পজিশ্যন ওৱান আৰু থ্ৰী ছাবষ্টিটুৱেণ্টৰ পজিশ্যন কি ছাবষ্টিটুৱেণ্টৰ পজিশ্যন ফিফ্থ অ'কে ঠিক আছে এনেকৈ নলৈ আৰু কেনেকৈ ল'ব পাৰিলোহেঁতেন আচ্ছা মনত ৰাখিব সুবিধাৰ কাৰণে মই ষ্টাৰ্টিং পইণ্ট ৰাখিবৰ কাৰণে এনেই মই কিবা এটা চিন্তা দি লৈছোঁ দেই সদায় যিটো কৰি আছোঁ আৰু ঠিক আছে আমাৰ ওচৰত চাৰিটা অপশ্যন আছে ন তো চাৰিটা অপশ্যনৰ ভিতৰত আমি প্ৰথম ষ্টাৰটোক যদি ষ্টাৰ্টিং পইণ্ট হিচাপে লওঁ তেতিয়াহ'লে আমাৰ ওচৰত এইকেইটা লোকেণ্ট থাকিব সেইটো নকৰি ইয়াত ল'ব পাৰিলোহেঁতেন ওৱান প্ৰথম প্ৰথম কৰিছোঁ কাৰণে ইমানকৈ দেখাই আছোঁ কথাখিনি তোমালোকে লাহে লাহে প্ৰেক্টিচ হোৱাৰ পিছত নিজে গম পাবাই ইয়াক যদি ওৱান লওঁ এইটোক তেতিয়াহ'লে ই টু থ্ৰী চ' তো ডাঙৰ তৰাক ল'লে ডাবল বন ক'ত ক'ত আছে ওৱানত আছে আৰু এইফালৰ পৰা আহি ফ'ৰ্থ পজিশ্যনত আছে আনহাতে ছাবষ্টিটিউণ্ট কিমানত আছে থাৰ্ড পজিশ্যনত আছে হয়নে এইটো এক নম্বৰ পজিশ্যন ডাবল বন ফ'ৰ্থ পজিশ্যনত ডাবল বন আৰু ছাবষ্টিটিউণ্ট থাৰ্ডত এতিয়া চাবা মই কি কৈ আছিলোঁ যে ডাবল বনডে লোৱাৰ লোকেণ্ট পাব লাগিব ছাবষ্টিটিউণ্টটোৱেও যাতে লোৱাৰ লোকেণ্ট পায় এতিয়া চোৱা দুটা স্কিম পালোঁ লোকেণ্টখিনি এইখিনি ছাবষ্টিটিউণ্টটোৱে লোৱাৰ লোকেণ্ট পাইছে ইয়াত ৰাইট ডাবল বনডে লোৱাৰ লোকেণ্ট পাইছে ইয়াত কোনটো চুজ কৰিবা সদায় ফাৰ্ষ্ট পইণ্ট অফ ডিফাৰেঞ্চ ক'ত প্ৰথম কি চাম আমি সকলোতকৈ গুৰুত্বপূৰ্ণ বস্তু কি গোটেই কম্পাউণ্ডটোৰ ভিতৰত ডাবল বন কেইটা ডাবল বন কেইটাই লোৱাৰ লোকেণ্ট পোৱাৰ পিছত ছাবষ্টিটিউণ্টটোৱে লোৱাৰ লোকেণ্ট পোৱাৰ কথা আমি চিন্তা কৰিম ইয়ে যদি সন্তুষ্ট হোৱা নাই ডাবল বনডে যদি সন্তুষ্ট হোৱা নাই ছাবষ্টিটিউণ্টক সন্তুষ্ট কৰি থাকিবলৈ গৈ লাভ নাই কি ক'ব বিচাৰিছোঁ বুজিছানে পইণ্টটো যে প্ৰথম আমি চাম ডাবল বন কেইটাই লোৱাৰ লোকেণ্টটো ক'ত পাইছে সেইটো চোৱাৰ পিছতহে আমি মন কৰিম ছাবষ্টিটিউণ্টলৈ প্ৰথমতে নিজৰ ল'ৰা ছোৱালীক খুৱাই ল'ম ৰাইট তাৰপিছত যদি বাকী থাকি যায় তেতিয়াহ'লে মই বেলেগক সন্তুষ্ট কৰিবলৈ যাম পইণ্টটো বুজি পাইছা চ' ইয়াত ডাবল বনটো প্ৰথম স্কিমটো ইয়াক ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে ডাবল বনডে পায় ওৱান আৰু থ্ৰী ইয়াক ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে ডাবল বনডে পায় ওৱান আৰু ফ'ৰ ত' অট'মেটিকেলি আমি তাৰপিছত আৰু ছাবষ্টিটিউণ্টলৈ গৈ নাথাকোৱেই অট'মেটিকেলি এইটো স্কিম কেনচেল হৈ গ'ল তাৰমানে এই দুটাৰ ভিতৰত আমি পজিশ্যন কোনটো ল'ব লাগিব এই ইটোক ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে আমাৰ লাভ আছে বা লোৱাৰ লোকেণ্ট পাম আমি তাক আচ্ছা এই দুটা পজিশ্যন এই দুটা অপশ্যনৰ ভিতৰত এটা কেনচেল হ'লনে এটা কেনচেল হ'ল কোনটো কেনচেল হ'ল ডাঙৰ তৰাটো কেনচেল হ'ল ডাঙৰ তৰাটো ষ্টাৰ্টিং পইণ্ট নহ'ব ডাঙৰ তৰাটোৱে এক নম্বৰ নাপায় সৰু তৰাটোৱে এক নম্বৰ পাব যদিহে ইহঁত দুটাৰ কথা পাতোঁ অকণ ইহঁত দুটা আহি যোৱাৰ লগে লগে আকৌ ইহঁত দুটা অপশ্যন আছিলে নম্বৰ ওচৰত চাৰিটা অপশ্যন আছিলে ন সেই চাৰিটা অপশ্যনৰ ভিতৰত কিবা আকৌ ডিফাৰেঞ্চ আহে নেকি চাওঁ তাতো যদি আৰু সৰু অপশ্যন পাওঁ তেতিয়াহ'লে অভিয়াছলি সৰুটো ল'ব লাগিব চ' বক্সটোক যদি ষ্টাৰ্টিং পইণ্ট হিচাপে লওঁ ই ওৱান হ'লে ই কি হৈ যাব টু ই থ্ৰী ই ফ'ৰ ই ফাইভ তো বক্সটোক ওৱান হিচাপে ল'লে ডাবল বন ক'ত ক'ত আছে ওৱানত আছে আৰু ক'ত আছে ফ'ৰ্থ পজিশ্যনত আছে অট'মেটিকেলি ওৱান থ্ৰী আৰু ওৱান ফ'ৰৰ ভিতৰত হাৰি আছে সি বাকী কথা চাবলৈ নাযাওঁৱেই ছাবষ্টিটিউণ্ট তিনি নম্বৰ থাকক নাথাকক য'ত থাকক মোৰ মতলব নাই বক্সটোক বক্সটোক ওৱান হিচাপে ল'লে অলৰেডি আমি ষ্টাৰটোক ওৱান হিচাপে ল'লে ওৱান থ্ৰী পজিশ্যনত পায়ে আছোঁ গতিকে ওৱান ফ'ৰৰ কথা কিয় চিন্তা কৰিম নকৰোঁ চিন্তা চ' এইটো কেনচেল হ'ল এইটো কেনচেল হ'ল আৰু কি থাকিল ট্ৰায়েংগলটো
ट्राइंगल तो जो स्टार्टिंग पॉइंट हिसाब से लो तीन क्या हम पे निकी चाह चेक कर सौ कि कथा इ जो वन है इ टू हम इ थ्री हम इ फोर हम इ फाइव हम राइट तम डबल बन कत आस एक नम्बर पजिशन और कत आस तीन नम्बर पजिशन सबसिट्यूएंट कत आस फिफ्थ पजिशन तार मैं तुम इतना इके स्टार्टिंग पॉइंट हिसाब से ला अथवा इके स्टार्टिंग पॉइंट हिसाब से ला कथ एक हम बिकज लोकन खी एक नम्बर आम पाई सो आम इथवा इक जिको एटक नम्बर वन कार्बन धरव पार बस्तु तो बुझी पासाने चेक कर लगे प्रथम प्रथम अकान चेक करते अशांति पापा कि रास्ता तो सैनिक जब लगे सो यू कम्पाउंडर नाम तो गम पाल इतना इके लो पार ना इक ललो कथ एक ऊपर सो नाम तो हम फिफ्थ पजिशन मिथाइल थका इटा कि साइक्लो पेंट साइक्लो पेंट दुटा इन की पजिशन वन पजिशन और थर्ड पजिशन दुटा इन डाय थका कारण इतना एक्सट्रा एटा हिबो सो कम्पाउंड हम ये समझ रहे हो ने कष्ट होइसे हब ना लागे ना ओके एटु ट्राई करा प्रथम नम्बरिंग करिबले ट्राई करा ऑप्शन की आसे साइटा ऑप्शन आसे आमार सो कइ दिबो लागिब ने पाइबा चारिटा अपशन आसे मोर ऊर बुझी पात सुविधा हर कारण मैं आको एगेन सिम्बल कटाम दी लैस सबसिट्यूएंटर साम डबल बंडर साम कहनी कत कत कि साम जो हो जाए लोअर लोकन खी साम सो ये स्टार्ट एक नम्बर लगे वन टू थ्री फोर राइट लिख लगे ना लगे इक वन हिसाब से लगे डबल बन कत कत एक नम्बर डबल बन दुई तीन नम्बर डबल बन राइट आन सबसिट्यूएंट कत कत सबसिट्यूएंट कत कत सबसिट्यूएंट आस एक नम्बर और दुई तीन चार पाँच नम्बर और छय नम्बर नम्बर खि लिखी थका ना बुझी पासा सके डांगरटक लगे इक लगे एक इ दु हम लगे तीन चार पाँच नम्बर डबल बन अटोमेटिकली केन्सल हम तथापि मैं लिखी दी इन हम इ टू हम लगे थ्री फोर फाइव फिफ्थ पजिशन नेक्स्ट डबल बन तो और सबसिट्यूएंट कत कत सबसिट्यूएंट आस नम्बर पजिशन तीन नम्बर पजिशन और चार नम्बर पजिशन इतना यह दूटार भर कूज करा तुम जो डबल बंडे लोअर लोकेंट पासे सबसिट्यूएंट तार पास जबा जो इतना ट्राई हो जाए सबसिट्यूएंट जा बुझा सो वन थ्री वन फाइव भर वन फाइव केन्सल गुस गल समझ रहे बात एक थकिल ट्राइंगल तो ललो इ वन हम इ टू हम लगे इ थ्री हम लगे तमान इतना वन और थार्ड पजिशन सबसिट्यूएंट सॉरी डबल बोन्ड आसे आनते सबसिट्यूएंट कत आसे काक लैसिलो वन इक वन टू थ्री फोर्थ पजिशन आसे सबसिट्यूएंट फिफ्थत आसे सबसिट्यूएंट फिफ्थत आसे सबसिट्यूएंट और सिक्स्थ पजिशन आसे सबसिट्यूएंट इतना कि करिम इतना कि करिम एटा भितर काक लम एटुक स्टार्टिंग पजिशन लले डबल बोन्ड वन और थ्री यूक स्टार्टिंग पजिशन लगे वन हिसाब से लगे डबल बन वन और थ्री तो इत दो टाई नेक्स्ट तैयार जबा तुम सबसिट्यूएंट पॉइंट डिफरेंस हमें सबसिट्यूएंट एक नम्बर पजिशन सबसिट्यूएंट आस फोर्थ पजिशन सो अटोमेटिकली यार कत गल किहर कारण केन्सल करल एबार डबल बन तो टाई ठीक आसे कि सबसिट्यूएंट जीत लोअर लोकेंट इक स्टार्टिंग पजिशन हिसाब से लगे आहिसे गति के केन्सल करल बुझी पासा केन्सलेन तैने लास्ट एट आसे अपशन आम बक्स थका कार्बन तो जो वन हिसाब से लो इ वन हम इ टू हम लगे तमें एक नम्बर पजिशन डबल बन
টু থ্রি ফোর ফাইভ ফিফথ পজিশন ডাবল বন্ড সো ওয়ান ফাইভ আর থ্রি থ্রি আর ফাইভর মজার কাহিনীটি ক্যানসেল গুছি গলেই অলরেডি সাবস্টিটিউটলে গিয়ে থাকি লাভ নাই কথাব বুঝি পাইছানে ঠিক আছে সো কথা হেয়া আসলে সো আমি এই নাম্বারিং স্কিম লম যত স্টার থাকা কার্বনটকে এক নম্বর লম বাকিখিনি তুমি গম পাইছা আর কথা আর নাম লিখব লাগে এটা সো নাম তো লিখা নাম তো আর জানুয়ে লিখবলে কি হো নাম তো এক নম্বরত পাঁচ নম্বরত আর ছয় নম্বরত তিনিটা মিথাইল থকা ই কি হয় সাইক্লো হেক্স ছটা কার্বন ডাবল বন্ডৰ কাৰণে হেক্সা অটোমেটিকেলি আহিব দুটা আছে হেক্সা ওৱান কমা থ্ৰী ডাই ইন বুজিছা হ'ব অ'কে সো চাইক্লো এলকিনছৰ নেমিংখিনিত ইমানখিনিয়ে কথা আছিলে দুটামান মলিকিউল ট্ৰাই কৰিবা তোমালোকে ৰুলখিনি এইখিনি কথাটো কি যে তুমি প্ৰথম প্ৰথম কথা যে ডাবল বন্ডক যেতিয়া নাম্বাৰিং কৰিবা চাইক্লিক কম্পাউণ্ডত ডাবল বন্ডক যেতিয়া নাম্বাৰিং কৰিবা তেতিয়াহ'লে তুমি যিকোনো এটা পজিশ্যনত ষ্টাৰ্ট কৰিব পাৰা কিন্তু কথাটো হ'ল ই যদি ওৱান হয় তেতিয়াহ'লে তুমি ইয়াত টু দিবই লাগিব ইয়াত যদি টু দিয়া সেইটো ভুল হ'ব আনহাতে ইয়াক যদি ওৱান বুলি লোৱা তেতিয়াহ'লে টুটো ইয়াত হ'ব লাগিব ইয়াত যদি টু দিয়া তেতিয়াহ'লে ভুল হ'ব ফাৰ্ষ্ট কথাটো সেইটো ফাৰ্ষ্ট পইণ্টটো সেইটো তাৰপিছত যেতিয়া ছাবষ্টিটুৱেণ্ট আহি যাব আৰু ছাবষ্টিটুৱেণ্ট আহি যোৱাৰ লগে লগে তুমি বাকীখিনি কথা গোটেইখিনি কম্পেয়াৰ কৰি পিনি চাব লাগিব যাতে ডাবল বন্ড কেইটাৰ লগতে ছাবষ্টিটুৱেণ্ট কেইটায়ো লোৱাৰ লোকেণ্ট পায় হ'ব চ' প্ৰব্লেম ট্ৰাই কৰি চাবা যদি কিবা নোৱাৰা প্ৰব্লেম ওলায় তেতিয়াহ'লে দিবা যদি এইটো ভিডিঅ'ত কিবা অসুবিধা পাইছা আৰু মই প্ৰথমতে কৈছোঁ যে চাইক্লো এলকিনছখিনি বুজিবলৈ হ'লে প্ৰথমতে চাইক্লো এলকিনছখিনি চাই ল'বা চাইক্লো এলকিনৰ যিটো ভিডিঅ' আছিলে তাৰ কথা তাৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিম মই তাত চেক কৰি ল'বা হ'ব অ'কে প্ৰেক্টিছ কৰি থাকিবা